Hello everyone. ভালনে সকলোরে? আকা কৰো সকলোরে ভালে আছে। আমিও ভালে। তো ভাবিলো আজি আকো এটা ফুড চ্যালেঞ্জৰ ভিডিও লৈ আহো আপোনালোকৰ মাজলে। এনে আৰু ফৰ ফান মানে এনে টাইম পাছ নিছনা আৰু ধৰি লওক। তো আজি আমি আনিছো মোমো, চিকেন মোমো। তো চিকেন মোমো আনিছো আজি আমি টেষ্টি ফাষ্ট ফুডৰ পৰা আনিছো। ডিব্ৰুগড়ত আছে যে টেষ্টি ফাষ্ট ফুড, তাৰপৰা তো কোনে কোনে খাই ভাল পায় ক'বচোন। টেষ্টি ফাষ্ট ফুডৰ মোমো আমি কিন্তু বিৰাট ভাল পাওঁ দেই। আৰু আমি লৈছোঁ দহটা মোমো, চিকেন মোমো, লগত আছে টমেটো চচ আৰু আছে চিলি চচ। আৰু লৈছোঁ আমি ইয়াতে চিকেন চুপ। আমি চেলেঞ্জটো আজি এনেকৈ কৰিম যে মানে কোনে কিমান জলদি খাব পাৰে, কোনে কিমান জলদি ফিনিশ কৰিব পাৰে দহটা মোমো। চ' চাই থাকিব ভিডিঅ'টো শেষলৈকে। ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আৰু যদি মানে নাজানো, আমি নতুনকৈ ভিডিঅ' বনাব লৈছোঁ ন ইউটিউবত, চ' কিবা ভুল ভ্ৰান্তি হ'ব পাৰে। যদি কিবা ভুল হয় আমি ভিডিঅ' বনাওঁতে আপোনালোকে শুধৰাই দিব, আমি বেয়া নাপাওঁ। কাৰণ নতুন নতুনতে মানে ইমান নাজানো ন, তথাপিও আমি মানে ট্ৰাই কৰোঁ আৰু এনেই টাইম পাছ কৰি থাকোঁ। চ' এতিয়া আমি ষ্টাৰ্ট কৰিম, চাই থাকক। ষ্টাৰ্ট এবিগেল, ষ্টাৰ্ট কৰা, লাহে লাহে খাবা দেই। একচুৱেলি অথনিতে আনিছিলোঁ আমি মোমোকেইটা, ৰিটাৰ্ণ চি অনলাইন ক্লাছো আছিলে, চ' দেৰি হ'ল আমি মানে ভিডিঅ'টো কৰোঁতে। ঠাণ্ডাই হৈ থাকিলে, তথাপিও পেলাই দিবতো নোৱাৰি, ঠাণ্ডা হ'ল যে কিবা কিবি গিফ্ট পোৱা তুমি পটাপট একদম ঘূৰাই দিলে যেন কিন্তু একো নিদিয়ে ন তাই। নোট খাব পাৰে মানে মোৰ চাইজটো চাই আৰু টাইটো চাই মানে ভাবে থাকে আৰু। মই বেছি খাওঁ কিন্তু চিৰিয়াছলি তাৰে পাৰে সদায় পটাপট চুবাই চাগে নে কিবা চুপখিনি একেবাৰে ঠাণ্ডা হৈ গ'ল, একদম টেষ্টটো বেয়া হৈ গ'ল। টেষ্টি মোমোটো যোনে যোনে ট্ৰাই কৰা নাই কৰি চাবচোন, বহুত মজা খাবলৈ ন, মজা লাগে। গৰমে গৰমে মানে বহুত বেছি টেষ্টি লাগে।
আগতে 40 ৰুপিছ আছিলে ন পাৰ্টেট এটা 60 কৰিলে আফটাৰ লকডাউন কিমান দিয়ে 10 পিস ন 1 পিস 8 পিস দিয়ে মোৰ ঘৰ বাদে ফিনিশ হা খতম মই মাগি ৰাখাই দিয়া সুপটো খতম কৰিব নোৱাৰিম কাৰণ সুপটো একদম ঠাণ্ডা হৈ গ'ল যি পাই তাকে খাই দিয়ে তাই ঠাণ্ডা হৈ গ'ল কাৰণে একদম টেষ্টটো মানে বেয়া হৈ গ'ল খাব নোৱাৰিম মই সুপটো আজিও সেই একে উইনাৰ হ'ল আমাৰ এবিগেল চ' আপোনালোকে কেতিয়াবা ক'ৰবাত ফুড চেলেঞ্জ পাতিলে মানে আমাৰ এবিগেলক ইনভাইট কৰিব পাৰে দেই আৰু ইয়াতে ভিডিঅ'টো শেষ কৰোঁ তেতিয়াহ'লে সকলো ভালেই থাকক সুস্থ থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ' লৈ তেতিয়ালৈকে বাই বাই এইবিলাক বিহাইণ্ড দ্য চিনচ চ' মোৰ প্লেটৰ শেষ হোৱাৰ পিছত ভিডিঅ' অফ কৰিলোঁ বুলি ভাবিলে পুৰা মোৰ প্লেটৰ পৰা লৈ খাই আছে খাইছা আৰু ন 10টা কমপ্লিট কৰি অকল লোকৰকেইটা এইবোৰতো চব এতিয়া যাব ভিডিঅ'ত অ'কে গাইজ বাই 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 কৈ দিয়া